মধ্যাহ্ন ভোজনৰ নামত চৰম প্ৰহসন। পোকে ধৰা চাউল খোৱা হৈছে এখন প্ৰাথমিক বিদ্যালয়ৰ কণকণ ছাত্ৰ-ছাত্ৰীসকলক। গোৱালপাৰাৰ ফুটুৰিপাৰা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলক খোৱা হৈছিল এই পোকে ধৰা চাউল। বিদ্যালয় পৰিচালনা সমিতিৰ মিটিঙত পোহৰলৈ আহিল এই ভয়ংকৰ ঘটনা। বিদ্যালয়খনৰ প্ৰধান শিক্ষক শ্বহীদুল ইছলামৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ এই ছাত্ৰ-ছাত্ৰীসকলৰ পিতৃ মাতৃৰ। দীৰ্ঘদিনৰ পৰা এই ছাত্ৰ-ছাত্ৰীসকলক মধ্যাহ্ন ভোজনৰ নামত এই পোকে ধৰা চাউল খুৱাই অহা হৈছিল। আজি বিদ্যালয়খনত অনুষ্ঠিত হৈছিল বিদ্যালয়খনৰ পৰিচালনা সমিতিৰ মিটিং, য'ত গোট খাইছিল এই ছাত্ৰ-ছাত্ৰীসকলৰ অভিভাৱকসকল। স্থানীয় ৰাইজৰ তৎপৰতাত পোহৰলৈ আহে এই ভয়ংকৰ ঘটনা। কাৰণ বিদ্যালয়খনৰ মধ্যাহ্ন ভোজনৰ চাউল যিটো গৃহত মজুত কৰি ৰখা হৈছিল তাত প্ৰায়বোৰ বস্তাতে কিন্তু দেখা গৈছিল পোক। সেই বস্তাবোৰৰ ভিতৰত মৰি আছিল নিগনি। এনে অস্বাস্থ্যকৰ মধ্যাহ্ন ভোজন খোৱাৰ ফলত ছাত্ৰ-ছাত্ৰীসকল নানান ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। প্ৰধান শিক্ষক শ্বহীদুল ইছলামৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ। যি ফুটুৰিপাৰা লেৱাবাৰী প্ৰাথমিক বিদ্যালয়ত, আৰু এই লেৱাবাৰী প্ৰাথমিক বিদ্যালয়ত বস্তাই বস্তাই যি ছাত্ৰ ছাত্ৰী খোৱা চাউল ইতিমধ্যে যি পঁচিছে আৰু এই পঁচা চাউলসমূহ ইতিমধ্যে ইয়াৰ স্থানীয় লোকসকলে উদ্ধাৰ কৰিছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যে লেৱাবাৰী ফুটুৰিপাৰা প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য দেখুৱাই আছোঁ। এনেধৰণৰ যি বস্তাই বস্তাই যি ছাত্ৰ ছাত্ৰীসকলক যি মধ্যাহ্ন ভোজন খোৱা যি চাউল, এই চাউল ইতিমধ্যে এনেধৰণৰ পঁচি গৈছে আৰু পোক ধৰিছে। আৰু এই চাউলে কিন্তু যি প্ৰধান শিক্ষকে ছাত্ৰ ছাত্ৰীক এই চাউল ইতিমধ্যে খুৱাই পেলাই আহিছে আৰু এই চাউলখিনি কিন্তু দেখা গৈছে। বিদ্যালয়খনত মজুত কৰি ৰখা চাউলসমূহৰ ওপৰত পোকসমূহ দেখি চকু কপালত উঠে অভিভাৱকসকলৰ। শীঘ্ৰেই এই ঘটনাৰ তদন্তৰ দাবী কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকসকলে। প্ৰধান শিক্ষক শ্বহীদুল ইছলামৰ শাস্তিৰ দাবী কৰিছে কণকণ ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকসকলে। চালে চাউল এনেকুৱা ওলাই চালে, সকলো ৰাইজ আহিল দেখিলে, ছাৰক সুধিলে, প্ৰধান শিক্ষক শ্বহীদুল ইছলাম তেওঁ সুধিলে, ছাৰে প্ৰথমেই ক'ল যে আমাৰ চাউল এনেকুৱা নাই। প্ৰথমে আমাৰ চিআৰচি ছাৰ যিখিনি আছে তাক মাতি লৈ আহিলে যে চিআৰচি ছাৰে এনেকুৱা ক'ল যে চাউল পচি আছে, চাউল আমাক নালাগে। মোটামুটি 200 বস্তা হ'ব আছে, এই চাউলে খুৱাই আছে। আপুনি দেখক একটা নতুন বস্তাৰ চাউল খুলিছে নেকি, যিখিনি খুলিছে সব পুৰণা চাউল খুলিছে। আৰু সপ্তাহে একদিন ডিমা খিলা, আৰু যিখিনি সপ্তাহ 6 দিনমান দালি যে খিলাই নদীৰ পানী তাতকৈ ভাল আছে। এতিয়া প্ৰশ্ন হয়, মধ্যাহ্ন ভোজনৰ নামত একাংশ বিদ্যালয়ত এনেদৰেই পোকে ধৰা চাউল খুওৱা হৈছে একাংশ কণকণ ছাত্ৰ ছাত্ৰীক, ইয়াৰ বাবে দায়ী কোন?